যাও। मैं हूँ सोता भीम, मैं आया हूँ ढोलकपुर से, और ये जो लाड्डू आप लोगों को दादा ने दिया है ना, वो मैं लाया हूँ ढोलकपुर से। जीवन पोरिचय यूट्यूब चैनल से मैं चिंटू आप लोगों को सकलके स्वागत जनाइछो। प्रिय दर्शक, आज आम आसो गुवाहाटी विश्वविद्यालय प्रतिभा सन्धान, जिस समूह प्रतिभा सन्धान आई और जिस समूह प्रतिभा आप लोगों आगत चिनाकी कराई दिवस चेस्टा करम। बर्तमान आम जीग प्रतिभा चिनाकी कराई दीम सीगढ़ी प्रतिभा सन्धान दिले ऋषभ ज्योति কাঠার, मोर मरम एजन भाईटे। गति के बलत प्रिय दर्शक, पलम नक आम प्रतिभागी चिनाकी हूँ। অনুষ্ঠান স্বাগত জানাইছো। নমস্কার। অনুষ্ঠানের আরম্ভণিতে আমি তোমার, যেহেতু তুমি অনন্য প্রতিভার গড়াকি, অনন্য প্রতিভারবর মাজর পর আমি খুব সুন্দর একটা প্রতিভারে আমার অনুষ্ঠান আমি দর্শকক স্বাগত জানাম। হয়, মই অকমান ফেঙ্গুশালি করো মিমিক্রি, মই এটা মিমিক্রি করে দিব বিচারিছো। যেতিয়া মানে কি হয়, আমার বিয়ার সময় লাস্টত যেতিয়া একেবারে কইনার বিদায় হয়, তেতিয়া কইনাজনী কেনেকে কান্দে, মাকৰ গলত ধৰি কান্দে কইনাজনী, সেইটো মই দেখাই দিম। আহি থাকিবি বাছ, আহি থাকিবি। ধন্যবাদ। প্রিয় দর্শক, আজি অনুষ্ঠানটো কিন্তু রখাল হবলৈ গৈ আছে, খুব কম সময়ের ভিতর যিমানখিনি পাৰো আপোনালোকক আমোদ দিবলৈ চেষ্টা করিম। আমি আছো বর্তমান গুৱাহাটী ইউনিভার্সিটির ক্যাম্পাসের ভিতর। অনন্য প্রতিভাগীর সন্ধান দিছিলে আর মই সন্ধান বিচাৰিছিলোঁ তেখেতৰ, আমার মরিগাঁও এজন মোৰ মৰমৰ ভাইটি ঋষভ জ্যোতি কাঠার। ঋষভ জ্যোতি কাঠারের সহযোগতে আমি আজি প্রতিভাগীক বিচাৰি পালোঁ, আর আপোনালোকৰ আগত এনেদৰে তেখেতৰ যিসমূহ প্রতিভা আছে প্রতিভাসমূহ উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। প্রতিভাসমূহ উপস্থাপন কৰোঁতে হয়তো অনিচ্ছাকৃত কিছু ভুল ত্ৰুটি থাকি যাব পাৰে, ভুল ত্ৰুটি মাৰ্জনা কৰিব। আমি এবার যদি গান এটা শুনিব পাওঁ তোমাৰ কণ্ঠতে, বিহু কিবা এটা যদি শুনিবলৈ পাওঁ, যেটা আমাৰ বিহু আহি আছে। হয় হয়। হৈ ৰঙালী সুৰু যে ঐ ভুমুকি মাৰিলে, প্ৰকৃতি শুৱনি হল, মৰম যান গাভৰু হল। ও কাজিরঙা বরধুনিয়া, একুরেই নাই তুলনা, তাতু কই ধুনিয়া তোমার কেসা খুনর টুকুরা। ও দেহর বরণ রং সঙিয়া, মুগা সুমনিয়া, চাদররে আসলখন টানি টানি বান্ধি লবা, চাদররে আসলখন টানি টানি বান্ধি লবা। টিপটপ দেখিলে আহু বুলি নকবা মাজনী, টিপটপ দেখিলে আহু বুলি নকবা মাজনী, মাজনী মোরে নু পানি পরা ঘর। ধন্যবাদ। নাম হয়েছে রূপকুয়ার জ্যোতিপ্রসাদ আগরওয়ালা, অসম আর আট নং ছাত্রাবাস, 88 বয়স হল। এইখিনি আর বর্তমান তুমি এই যেহেতু মিমিকি করিলা, মিমিকিব করবলে কত সময় পা, সিনিয়র দাদার সকল বা জুনিয়র ভাইটি সকল তোমার অকমান সংকোচ নালাগে না, এইবর করলে হয়তো বেয়া পাব বা মানে করবলে লাজ করিম, তেনকা মানে কি হয় যে যেতিয়া মই প্র্যাকটিস করিব লাগে তেতিয়া মানে অকমান লাজটো আহে, বা ঘরতো মা দেউতার আগত লাজ লাগে, কিন্তু যেতিয়া মই বিশেষকে গা ধোয়ার সময় বাথরুমত গলে এইবর করা যায়, যে আমি বাথরুমত এনে কিছুমান কাম করো যেগুলো আমি নভাবাকে করো, গান নোগোয়া মানুষেও গান গায়, বা কেতিয়াবা ধরো ঘরত থাকতে পথারত গরুটো লৈ গলো, গরুটো চরি থাকতে এইবর করে থাকিলো, এনেকে মানে প্র্যাকটিসটো হয়ে যায়। আমি যদি আর কিবা এটা মিমিকি শুনবলে পাওঁ তোমার পৰা বা আমার দর্শক সকলে শুনবলে। হয় হয়, মই এটা কার্টুন ক্যারেক্টার ছোটা ভীম, পপুলার ক্যারেক্টার হয় ছোটা ভীম, মিমিকিটো করে দিছো। নমস্তে দোস্তো, মেয়ে হু সোতা ভীম, মেয়ে আয়া হু ঢোলকপুর সে, আর ইয়ে যো লাড্ডু আপ লোগো কো দাদা নে দিয়া হে না, ও মেয়ে লায়া হু ঢোলকপুর সে। যদি মই তোমাক সুধিবলৈ বিচাৰো বা মই তোমাৰ পৰা জানিবলৈ বিচাৰো বা চাবলৈ বিচাৰো তোমাৰ পৰা, বৰ্তমান তুমি
ইয়াত থাকি গুৱাহাটী ইউনিভাৰ্চিটিত থাকি কেনেধৰণে অনুভৱ কৰিছা, সেই অনুভৱখিনি যদি তুমি মিমিকিৰ সুৰতে কৰিবলৈ পাৰা, অকণমান আমাৰ দৰ্শকক দেখাবলৈ পাৰা। মিমিকিৰ নহয়, বিশেষকৈ ইউনিভাৰ্চিটিত আহি প্ৰথম এটা ৱৰ্কশ্বপ পাইছিলোঁ, মাইমৰ মুকাভিনয়ৰ কৰ্মশালা এটা পাইছিলোঁ, তাতে মই মুকাভিনয় শিকিছিলোঁ। মই মুকাভিনয়ৰ জৰিয়তে এইখিনি দেখাই দিছোঁ। য'ত শব্দৰ ব্যৱহাৰ নহয়, আমি যদি এইবাৰ অকণমান আমাৰ দৰ্শকসকলে যদি জানিবলৈ পাৰে, মোৰ খুব অনুভৱ তুমি ক'ৰবাত ল'ৰা ছোৱালী দুটা বহি থকাৰ কিবা এটা দেখাবলৈ চেষ্টা কৰিছিলা। হয়, মানে কি হ'ল, মই বিশ্ববিদ্যালয়ত আহিলোঁ। বিশ্ববিদ্যালয়ত বিশেষকৈ একদম এট্ৰেক্টিভ বস্তুটো হৈছে আমাৰ চেনিপুল আৰু মাৰ্কেট জ'ন, এই দুটাত মানে কি হয় প্ৰেম প্ৰীতি হ'বই আৰু, বিশ্ববিদ্যালয়ত আহিলে হ'বই। মই আহিলোঁ, প্ৰথমে দেখিলোঁ মাৰ্কেট জ'নত দুজন ল'ৰা ছোৱালী বহি আছে, সিহঁতে প্ৰেম নিবেদন কৰি আছে। মানে সিহঁতে কিবা কিবি মাজে মাজে মানে অসহনীয় কাৰ্যও কৰিছে, যিবোৰ দেখি হয়তো আমাৰ হাঁহি উঠিছে বা বেয়াও লাগিছে তেনেকুৱা। আৰু ইফালে বা বেলেগ দুজনে বেলেগ কিবা কৰি আছে, মই বা আহি থাকোঁতে এটা পখিলা দেখিলোঁ, পখিলাটো ধৰি আনি আকৌ সিহঁতৰ ফালে দলিয়াই দিলোঁ যে সিহঁতৰ গাত পৰক আৰু দুজনৰ বিয়া হৈ যাওক তেনেকুৱা। আৰু লাষ্ট এনেই কৰি দিলোঁ, ভুল হ'ব পাৰে, মই এনেই কৰিছোঁ আৰু। মানে আমি হাঁহি ধেমালিৰ মাজেৰে আপোনালোকক আমাৰ প্ৰতিভাসকলক চিনাকি কৰাই দিবলৈ চেষ্টা কৰোঁ। ইয়াকতো কাৰো লৈ পেলাই কোৱা নাই কথাষাৰ, বা কাৰো মুখা অভিনয় কৰিবলৈ দেখুওৱা নাই, তেওঁ জাষ্ট এটা আৰ্হি দিবলৈ চেষ্টা কৰিছে। যদি স্কুল কলেজবোৰত সেইবোৰ চলিয়ে থাকে আৰু, ল'ৰা ছোৱালী তেনেকুৱা থাকেই আৰু, সেইবোৰ কোনো গাত পাতি ল'ব নালাগে বাৰু, বা বেয়াও নাপাব। অভিজ্ঞতা কেনেকুৱা, ইউনিভাৰ্চিটিৰ অভিজ্ঞতা কেনেকুৱা, যিহেতু তুমি বিভিন্ন ছেমিনাৰত অংশগ্ৰহণ কৰিছা, বিভিন্ন তোমাৰ প্ৰতিযোগিতামূলক যিবোৰ প্ৰতিযোগিতা আছে সেইবোৰতো অংশগ্ৰহণ কৰিছা? হয় হয়, যথেষ্ট ভালেই লাগিছে। মই বিশ্ববিদ্যালয়ত আহি পোনপ্ৰথমে এটা মুকাভিনয়ৰ কৰ্মশালা পাইছিলোঁ। সেই সময়ৰ সাংস্কৃতিক সম্পাদিকা বাইদেৱে মোক কৈছিল, মোৰ চিনাকি হয় আগৰে, বাইদেৱে কৈছিল যদি তই কৰিব পাৰ। মই এনেকৈ তেতিয়া মানে কি হ'ল, ৰাতি ৰাতি ৱৰ্কশ্বপ হয়, তেতিয়াৰ পৰা মই হোষ্টেল লৈ ল'লোঁ, মানে প্ৰথমে লোৱা নাছিলোঁ। তাৰপিছত ৱৰ্কশ্বপটো কৰি মই বহুতখিনি জানিব পাৰিলোঁ মুকাভিনয় কি হয়, কি বস্তু প্ৰথম শিকিছোঁ, মানে বহুতখিনি জানিব পাৰিছোঁ। তাৰপিছত আমাৰ যুৱ মহোৎসৱ হ'ল, বিশ্ব আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱ হ'ল, প্ৰথমতে আমাৰ মাণ্ডলিক পৰ্যায়ত হৈছিল। আমাৰ পূব কামৰূপ মহাবিদ্যালয়ৰ পৰা, মানে আমাৰ কি হ'ল, আমাৰ যিটো এইবাৰ ওলাই অহা বেটছ কলেজৰ পৰা, এইটো মানে কলেজৰ পৰা পাৰ্টিচিপেট কৰিব দিলে। এনেকৈ মানে আমাৰ যিটো কেন্দ্ৰীয় মণ্ডল আছে শুৱালকুছি মহাবিদ্যালয়ত, মই পূব কামৰূপ মহাবিদ্যালয়ৰ অংশগ্ৰহণ কৰি শুৱালকুছি মহাবিদ্যালয়ত মুকাভিনয়ত দ্বিতীয়, আৰু ক্লে মডেলিঙত দ্বিতীয়, আৰু আমাৰ মহাবিদ্যালয়ৰ কুইজল দলটোৱে তৃতীয় স্থান পাই আমি আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱত অংশগ্ৰহণ কৰিবলৈ সুযোগ পাইছিলোঁ। লগতে আমি যুৱ মহোৎসৱতো কৰিলোঁ এই প্ৰতিযোগিতাসমূহ, আৰু আগন্তুক দিনত আমাৰ বিশ্ববিদ্যালয় সপ্তাহ আহিব বা তেনেকুৱা বিভিন্ন ধৰণৰ আহি থাকিব। আৰু মই গম পাইছোঁ সোনকালে এটা পুতলা নাচৰ কৰ্মশালা হ'ব বা এনেধৰণৰ বিভিন্ন ধৰণৰ কৰ্মশালা বিশ্ববিদ্যালয়ত হৈয়ে থাকে। এইবোৰৰ দ্বাৰা বহুত শিকিব পাৰি, অকল পঢ়াটোৱে নহয়, মানে আমি বেলেগ ধৰণেও আগুৱাই যাব পাৰোঁ, কিন্তু পঢ়াটো আমাৰ মূল বস্তু, পঢ়াটো লাগিবই, এইখিনি আৰু। সকলো ফালৰ পৰা আগবাঢ়ি যাব পাৰি, যিহেতু পঢ়াটো লাগিব, পঢ়াটো বিশেষ, আমাৰ পঢ়াটো ফ'কাছ কৰিবই লাগিব। তাৰ উপৰিও তোমাৰ আনুষংগিক যিসমূহ আছে, তোমাৰ গান হওক, নাচ হওক, অভিনয় হওক, সকলো দিশটো আগবাঢ়ি লৈ সমান আগবঢ়াই লৈ যাব পাৰি। আমি অকণমান ঘৰুৱা পৰিৱেশলৈ উভতি যাওঁ, ঘৰত এই ক্ষেত্ৰত ছাপৰ্ট কেনেধৰণে কোনে যথেষ্ট সঁহাৰি জনায়? মোৰ মা দেউতাও বহুত সাংস্কৃতিকভাৱে আগবঢ়া হয়। মা দেউতাৰ নাগাৰা নামৰ দলত যায়, লগতে ভাইটিও মানে অকণমান নৃত্য চিত্ত কৰে এনেকুৱাকৈ, মানে এনেকুৱা আৰু ঘৰখন সাংস্কৃতিকভাৱে আগবঢ়া। লগতে পঢ়া শুনাৰ ক্ষেত্ৰত মা দেউতাই বহুত বেছিকৈ গুৰুত্ব দিয়ে, মানে তেনেকুৱা আৰু। গতিকে ময়ো দায়বদ্ধ পৰিয়ালটোৰ প্ৰতি, কিবা এটা কৰিব লাগিব, এইখিনি এক্সট্ৰা কাৰিকুলাৰ হৈ গুচি যাব, কিন্তু মূল পঢ়াটো লৈ আগুৱাই যাব লাগিব, সেইটোৱে আৰু। ঘৰত মা দেউতা সম্পূৰ্ণ ছাপৰ্ট কৰে, যিহেতু সাংস্কৃতিক পৰিৱেশ এটা আছে। হয়, তুমি আমাৰ
অসমবাসী ৰাইজক কি আহ্বান জনাবা যে তোমালোকক এই ক্ষেত্ৰত আগুৱাই নিবলৈ কিন্তু দৰ্শক খুবেই প্ৰয়োজন। এটা অনুষ্ঠানৰ প্ৰধান অলংকাৰ হৈছে দৰ্শক, দৰ্শক অবিহনে কিন্তু আমি কেতিয়াও আগবাঢ়ি যাব নোৱাৰোঁ। আমাৰ দৰ্শক ৰাইজক কি আহ্বান জনাওঁ যে তোমাক এই প্ৰতিভাসমূহ বিকাশ কৰাৰ এটা উপযুক্ত মঞ্চৰ প্ৰয়োজন আছে, কি অনুভৱ কৰা তুমি? হয়, মানে এনেকুৱা যিসকল দৰ্শকে বৰ্তমান আমাৰ এই অনুষ্ঠান উপভোগ কৰি আছে তেওঁলোকক ক'ব বিচাৰোঁ, তেওঁলোকৰ যিসমূহ ল'ৰা ছোৱালী আছে তেওঁলোকৰ যদি প্ৰতিভা আছে তেওঁলোকে মানে ঘৰৰ ভিতৰ চাৰিবেৰৰ মাজতে আবদ্ধ হৈ নাথাকি প্ৰতিভাসমূহ বাহিৰলৈ উলিয়াই অনাৰ প্ৰয়াস কৰিব লাগে। লগতে ময়ো যিখিনি ভগৱান দিয়া আপোনালোকৰ আশীৰ্বাদত প্ৰতিভা অৰ্জন কৰিছোঁ, যদিও প্ৰফেচনেলি মই একো কৰিব পৰা নাই যিহেতু পৰিকাঠামোৰ অভাৱ যথেষ্ট, সেয়েহে মই প্ৰফেচনেলি একো কৰিব পৰা নাই, কিন্তু দুই এটা মঞ্চৰ প্ৰগ্ৰেম কৰিছোঁ, যদি কোনোবাই বিচাৰে মোক মাতিলে মই নিশ্চয় যাম। প্ৰিয় দৰ্শক, এইসকল হৈছে প্ৰতিভা, যিসকল প্ৰতিভাৰ হয়তো প্ৰচাৰৰ অভাৱ বা আৰ্থিক হিচাপে তেখেতলোক টনকিয়াল নহয় কাৰণে হয়তো আমাৰ নিজৰ মাজতে তেখেতে কৈছে যে চাৰিবেৰৰ মাজত আবদ্ধ থাকিব লগা হয়। এই চাৰিবেৰৰ মাজৰ আবদ্ধটো আমি ভাঙি উলিয়াই আনিব লাগিব, আপোনালোক দেখাহে দিছোঁ। আমি ইয়াত আৰু গান শুনো, তোমাৰ যিকোনো এটা গান ভাল লগা, তোমাৰ ভাল লগা যিকোনো এটা। লুই তরে পানি যাবি ও বই, লুই তরে পানি যাবি ও বই, সন্ধিয়া লুই তর পানি শুনো আলি, সাগরে নগরে যাবি ও বই, জয়ারে কীরিতি দেখে বিদেশে, শহরে নগরে ফুরিবি কই, লুই তরে পানি যাবি ও বই, লুই তরে পানি যাবি ও বই। মই আচলতে গান গাব তেনেকে নাজানো, মনৰ আনন্দত গান গাই থাকো আৰু, তেনেকুৱা যথেষ্ট হ'ব পাৰে, ভুলবোৰ আঙুলিয়ে যাব, ভুলবোৰ ক্ষমা কৰি যাব। আমি অনুষ্ঠানৰ শেষত তোমাৰ সম্পূৰ্ণ চিনাকিটোলৈ অনুষ্ঠানৰ পৰা বিদায় লওঁ। হয়, নমস্কাৰ, মোৰ নাম চৰণদীপ ঠাকুৰীয়া, মোৰ ঘৰ কামৰূপ জিলাৰ ৰঙিয়াৰ ওচৰৰ গুয়া নামৰ গাঁৱত, লগতে মই বৰ্তমান গুৱাহাটী বিশ্ববিদ্যালয়ৰ গ্ৰন্থাগাৰ আৰু তথ্য বিজ্ঞান বিভাগৰ প্ৰথম ষান্মাসিকৰ এগৰাকী ছাত্ৰ হোৱাৰ লগতে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা অসম আৰ্হি আঠং ছাত্ৰাবাসৰ এগৰাকী কনিষ্ঠ আৱাসী। এয়াই মোৰ চমু পৰিচয়, ধন্যবাদ। গতিকে প্ৰিয় দৰ্শক, অনুষ্ঠানৰ পৰা আজিলৈ ইমানতে বিদায় লৈছোঁ, ধন্যবাদ।